हेलो गाइज आपनलोग सकुके मोर चेनेल स्वागत जानसो मैं डॉक्टर रोजी दंत विशेषज्ञ और आज आलोचना गई आज जद आपर आर सी टी रूट केनाल ट्रीटमेंट नाइबा दाँतर हीरार ट्रीटमेंट जद कराई से आर सी टी रूट केनाल ट्रीटमेंट तो सक्सेसफुल हर ताते दाँत तो री इनफेक्शन नहबर आको आर सी टी कर पास बेसि दिन भल हो तक आको विष नहबले क्या री इनफेक्शन नहबर कारण आपुन के प्रब्लेम एक्सरे दाँत केप लगवा है डेंटल केप जी नकली दाँतर निचिना है और सही दाँत अपना आर सी टी कर दाँतर ऊपर लगे दिया है आर सी टी दाँत तो अकमान कटिंग तार ऊपर केप तो लगे दिया है और केप लगवा पास दाँत तो स्ट्रंग पड़े जीतु केप क्य लगवा है सीट मैं अपना प्रथम कह लैसो जीतु आम दाँत एट केविटी खुआर पास दाँत एट पुके खुआर पास दाँत तो फुकला हो जाए मैं दाँत इनफेक्शन हो जाए और सही इनफेक्शन खी आतरबर कारण आर सी टी रूट केनाल ट्रीटमेंट कर रूट केनाल ट्रीटमेंट कर क्लीन करे दाँत तो धुनक जी ठाई अपना इनफेक्शन इनवल्व आसे जी ठाई अपना केविटीज केरीज लग गई सही ठाईटा धुनिया क्लीन कर तार भर जी पाल्प है जी मानने दाँतर भर जी नार्व थे ये क्लीन करकार आर्टिफिशियल मेटेरियल किसान जी दाँतर भर आर्टिफिशियल नार्व बुलिए कह दी एट्टा पार्सेंट नाम एट मेटेरियल थके जी ताते लगवा है और तार ऊपर फिलिंग कर सिल कर दिया है किंतु जेत्या अपना एट दाँत केविटी है और दाँत तो खोखला हो जाए अलरेडी दाँत तो बहुत वीक हो जाए तार पीछे रूट केनाल ट्रीटमेंट करा जिमान पोर्शन अपना केविटी लगे आसे इनफेक्शन हो गोटे पोर्शन तो भलरे क्लीन कर फल दाँत तो और वीक हो जाए दाँत तो ब्रिटेल हो जाए मानने जदि आपुनी दाँत तो मानने आर सी टी कम्प्लीट हर पास फिलिंग कर दिया है और सही दाँत तो जो अपनी बाइचान्स के हार्ड बस्तु खूब टान बस्तु जो खा पाए फिलिंग दाँत तो फ्रेक्चर हुआ दाँत तो भांगी जो सम्भावना थके गति केप तो एडवाइस करा है लगाबर कारणे आरो जेतिया आपने रूट केनाल ट्रीटमेंट आर सी टी करा है तेतिया हाले जितु दाँत आर सी टी होइसे हे रूट केनाल होइसे हे दाँत हाइट तो अलग कम कर दिया है जाते ऊपर दाँतर लगत टच होब नोवारे जेहेतु रूट केनाल ट्रीटमेंट तो अपना 15 पर 20 दिन भितर माने केतियाबा जदि बेसी इनफेक्शन थाके तेतिया हाले किन्तु 1 डेढ़ माह लगे 2 माह लगे आपना ट्रीटमेंट प्रोसेस तो लागि जाय कंप्लीट ट्रीटमेंट हुआ लगे किन्तु जितु नॉर्मल इनफेक्शन थके अलग जो इनफेक्शन से बहुत दिन अपना विष हुआ ना तेने इनफेक्शन जो अलग धुनिया को 15-20 दिन भर आपनर धुनिया सब ठीक हो जाए और जदि आपनर कहने बहुत बेसि एक इनफेक्शन ना कि जदि आपनी दुख पार फल दाँत तो आगर दाँत दूटा मानने कि भागि गई है इमिडियेटलि आपनी डॉक्टर ऊर गई से अकान जो हिली थके मोबाइलो दाँत तो अक भागि गई है और दाँत तो अकान हिले आरम्भ कर तो आर सी टी रूट केनाल ट्रीटमेंट करा है किंतु एने कोई ट्रीटमेंट बिल्कुल अपना एक दुई बार कि है कर दिया है एटा दरब दी पिने ताते हेतु थोड़ी दिया है एमाह मानर लैके जाते दाँत तो लाहे लाहे दाँत तो जो इनफेक्शन इंजियो भर आपनर हिलिंग हम कारण जी टिश्यू है अपना एट दाँतों चारिफाले जी टिश्यू है जी सराउंडिंग बोन है जी आपनर दाँत टाइट कर धरी रखे सही पोर्शन आपनर इंजियोर हुआ कारण दाँत तो हिल आरम्भ करक हिलिंग हम कारण घाँ शुकने अलमोस्ट अपना एक दुमाह समय लग जाए मेटापेक्स अपना दरब दिया है और तार पास अब्जार्भेशन रखा है तरपत जैसे अपना दाँत तो मोबिलिटी जी दाँत तो हिली गई है हिला तो बंध हम विष तो कम हम एक्सरे चार पास जदि आपनर क्या इनफेक्शन नाथे आर सी टी कम्प्लीट कर केप लगे दिया है जीतु आगर दाँत है भांगा दाँत है तेज फिलिंग करना बेसिदिन नाजाव पे सही गति के केपिंग कराई दिए देखने धुनिया लगे और अपना दाँत तो बेसिदिन जा तो आज मेन टॉपिक तो कि जदि आपनी आर सी टी कराई से तेहले केयर करें आर सी टी कर दाँत तो और आर सी टी कर पास लगवा केप तो
কেয়ার আপুনি কেনেকৈ ল'ব লাগিব যাতে সেইটো বেছি দিনলৈকে চলে আৰু যিটো দাঁতৰ আৰ চি টি কৰা আছে সেই দাঁতটো যাতে ৰিইনফেকশ্যন দুবাৰ নহয়। তো আটাইতকৈ প্ৰথমতে আপুনি অৰেল হাইজিন মেইনটেইন কৰাটো খুবেই বেছি প্ৰয়োজন। বহুতকেইটা ভিডিঅ'ত অলৰেডি মই আগতে আপোনালোকক এডভাইচ কৰিছোঁ যে অৰেল হাইজিন মেইনটেইন আপুনি কেনেকৈ কৰিব লাগিব। প্ৰতিদিনে আপুনি দুবাৰকৈ এটলিষ্ট ব্ৰাছ কৰিব লাগিব আৰু ব্ৰাছ কৰিছোঁ বুলিয়ে কৰিলে নহ'ব যে দাঁতকেইটা চাফা হওক বহুত জোৰ জোৰকৈ এনেকৈ ব্ৰাছ কৰোঁ তেনেকৈ নহয়। একদম প্ৰপাৰ টুথব্ৰাছিং টেকনিকত যেনেকৈ আমি ব্ৰাছ কৰিব লাগে আমাৰ মুখৰ ভিতৰৰ প্ৰতিটো ঠাই যেনেকৈ ভালদৰে ক্লিন হ'ব লাগে, ভিতৰৰ ছাইডে দাঁতৰ চিউভিং চাৰ্ফেচত নাইবা আপোনাৰ দাঁতৰ ছাইডৰ ফালে, লগতে আপোনাৰ মুখৰ ভিতৰখনো ধুনীয়াকৈ আমি ক্লিন কৰি ৰাখিব লাগে। প্ৰতিবাৰ যিকোনো খোৱা বস্তু খোৱাৰ পাছত, চকলেট খাইছোঁ, মিঠা বস্তু খাইছোঁ বা যিকোনো জুচ খাইছোঁ বা খাদ্য বস্তু ভাত খাইছোঁ, ৰুটি খাইছোঁ, যিকোনো বস্তু আমি দিনটোত যি যি খাই থাকোঁ সেই খোৱাৰ পাছতে এবাৰ ধুনীয়াকৈ কুলকুলি কৰি ল'ব লাগে, গাৰ্গল কৰি ল'ব লাগে যাতে খোৱাৰ পাছত ধুনীয়াকৈ আপোনাৰ মুখখন ক্লিন হৈ যায় আৰু কোনো ধৰণৰ ফুড পাৰ্টিকলছ আমাৰ দাঁতত যাতে জমা হৈ নাথাকে। আমাৰ দাঁতত যদি ফুড পাৰ্টিকলছ জমা হয় তেতিয়াহ'লে এটা বিলকুল থিন এটা লেয়াৰ দাঁতৰ ওপৰত বনি যায় যিটো বিলকুল ছফ্ট হয়। কেতিয়াবা আমি দাঁতৰ ওপৰত এনেকৈ দি যদি এনেকৈ কৰি দিওঁ তেতিয়াহ'লে ইয়াতে লাগি আহে, থিন লেয়াৰ খানা ফচি থাকে তো সেইটো লাগি আহে। যিটো থিন লেয়াৰ সেইটো প্লেক বুলি কোৱা হয় আৰু প্লেকটো যদি আমি ক্লিন নকৰোঁ ভালদৰে, আমি যদি কুল্লা নকৰোঁ বা আমি গোটেই দিনটো আমি যদি খোৱাৰ পাছত ৰাতি ব্ৰাছ নকৰোঁ তেতিয়াহ'লে কিন্তু প্লাক জমা হয় আৰু ডেইলি কম কমকৈ প্লাক জমা হৈ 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 সেইটো পাছত গৈ পিনে হাৰ্ট ছাবষ্টেঞ্চেছত পৰিণত হয়, যিটো ষ্টেইন হয়, হাৰ্ট ছাবষ্টেঞ্চ হয় আপোনাৰ দাঁতৰ আলুবিলাক আকৰ যি ঠাই হয়, যি দাঁতে আৰু আলুৰ যি কানেকশ্যন থকা যিটো জাংচন হয় সেই জাংচনটোতে আপোনাৰ কেলকুলাছ জমা হৈ যায়, প্লেক জমা হৈ হৈ লাষ্টত হাৰ্ট ছাবষ্টেঞ্চেছ হয় আৰু কেলকুলাছ জমা হয় আৰু সিহঁতে দাঁতৰ আলুৰ যি ঠাই হয়, আগুৰি থকা ঠাই, সেই ঠাইটুকুৰা মানে কি কয় দখল কৰি লয়। তো আৰু সেইকাৰণে কি হয় দাঁতৰ আলুবিলাক তললৈ, কিছুমান লোকক খুব মন কৰিবচোন দাঁতৰ তলৰ দাঁতৰ আলুবিলাক তললৈ গুচি যায়, ওপৰৰ দাঁতৰ আলুবিলাক তললৈ গুচি যায়, তাৰপিছত এনেকৈ বহুত দিনৰ পৰা তল মানে কি হয় দাঁতৰ আলুবিলাক তললৈ গৈ থকাৰ ফলত সেই দাঁতৰ আলুৰ ঠাইটুকুৰা আপোনাৰ কেলকুলাছ বা প্লেকে ডেইলি মানে দখল কৰি লয় আৰু তাতে কেলকুলাছ জমিবলৈ আৰম্ভ কৰে আৰু লাহে লাহে আপোনাৰ দাঁতটো যেতিয়া আলু দাঁতৰ আলুৰ পৰা যেতিয়া এৰি দিয়ে, দাঁতৰ আলুৱে যেতিয়া ধৰি ৰখা ক্ষমতাটো লাহে লাহে কম কম গৈ হেৰুৱাই মানে গৈ থাকে তেতিয়া দাঁতটো হিলা আৰম্ভ হৈ গৈ থাকে, দাঁতটো হিলিবলৈ আৰম্ভ কৰে। তো সেই গতিকে আপুনি ধ্যান দিব লাগিব যে আপোনাৰ দাঁতৰ আলুবিলাক তললৈ গৈছে নেকি বা দাঁতত আপোনাৰ ডেইলি প্লেক জমা হৈ হৈ কেলকুলাছ বা হাৰ্ট ছাবষ্টেঞ্চেছ জমা হৈছে নেকি, যাৰ ফলত দাঁতৰ পৰা আলু ওলোৱা, দাঁতৰ আলুৰ বিষ, দাঁতৰ আলুৰ পৰা তেজ ওলোৱা, দাঁতৰ আলুবিলাক ফুলি উঠা, মুখৰ দুৰ্গন্ধ ওলোৱা, এনেকুৱা বিভিন্ন ধৰণৰ প্ৰব্লেম আপোনাৰ হ'ব পাৰে। সেই গতিকে আপুনি অৰেল হাইজিন মেইনটেইন কৰি ৰখাটো, মুখৰ ভিতৰৰ কেয়াৰ কৰি ৰখাটো খুব বেছি ইম্পৰ্টেণ্ট। টাং ক্লিনিং, ব্ৰাছিং দুবাৰ ব্ৰাছ কৰিব লাগিব ৰাতিপুৱা আৰু ৰাতি শোৱাৰ আগতে টাং ক্লিনিং কৰিব লাগিব, জিভাখনো চাফা কৰিব লাগিব আপুনি। তাৰপাছত আপুনি ধুনীয়াকৈ মুখৰ ভিতৰখন ক্লিন কৰি ৰাখিব লাগিব, প্ৰতিবাৰ যিকোনো খোৱা বস্তু খোৱাৰ ফলত এবাৰ কুলকুলি কৰি ক্লিন কৰি ৰাখিব লাগিব। তাৰপিছত মাউথ ৱাছ ইউজ কৰিব লাগিব। এনেকৈ আপুনি ধুনীয়াকৈ আপোনাৰ মুখৰ ভিতৰত যিটো এনভাইৰনমেণ্ট হয় যিটো মুখৰ ভিতৰখন ধুনীয়াকৈ ক্লিন কৰি ৰাখিব লাগিব। তাৰপাছত যিটুকুৰা ঠাইত মানে যিটো দাঁতত আপোনাৰ আৰ চি টি হৈছে, দাঁতৰ হীৰা ট্ৰিটমেণ্ট, ৰুট কেনাল ট্ৰিটমেণ্ট হৈছে, সেই দাঁতটোত যদি আপুনি কেপ লগোৱা হৈছে তেতিয়াহ'লে সেই কেপ লগোৱা ঠাইটুকুৰা যদিহে ওপৰৰ কেপ হয় তেতিয়াহ'লে তলৰ ফালৰ ওপৰৰ যদি কেপ হয় তেতিয়াহ'লে ওপৰৰ ফালৰ পৰা এনেকৈ এনেকৈ যিটো কেপ আৰু যিটো আপোনাৰ জাংচন দাঁতৰ আলু আৰু কেপৰ যিটো জাংচন হয় বিলকুল একদম ধুনীয়াকৈ বিলকুল আপোনাৰ কোনো ধৰণৰ গেপ থাকিব নালাগিব আৰু গেপ আচলতে ষ্টাৰ্টিঙতে যদিহে আপোনাৰ যিটো কেপটো লগোৱা হয় সেই ঠাইত সেই সময়ছোৱাত যদি গেপ নাথাকেও যদি আপুনি বহুত জোৰকৈ এনেকৈ ব্ৰাছ কৰে প্ৰপাৰ টুথব্ৰাছিং টেকনিকত ব্ৰাছ নকৰে আৰু যদিহে আপুনি ৰাতি শোৱাৰ আগতে ব্ৰাছ নকৰে তেতিয়াহ'লে সেই জাংচনটোত আৰু দাঁত আৰু কেপৰ আপোনাৰ আৰু দাঁতৰ আলুৰ যি আপোনাৰ মিলন হয় য'ত ধুনীয়াকৈ য'ত মাৰ্জ হৈ থাকে সেই ঠাইটুকুৰাত কিন্তু ফুড লজমেণ্ট হৈ হৈ লাহেকৈ জোৰকৈ ব্ৰাছ কৰাৰ ফলত দাঁতৰ আলু আৰু কেপৰ মাজত আপোনাৰ গেপ হৈ যায় আৰু গেপ হোৱাৰ লগে লগে তাতে খাদ্য বস্তু ফচিবলৈ আৰম্ভ কৰে আৰু ৰিইনফেকশ্যন হোৱাৰ সম্ভাৱনা থাকে। তো এনে ক্ষেত্ৰত আপুনি ধ্যান দিব লাগে আৰু যদি কেতিয়াবা আপোনাৰ দাঁতত যিকোনো কাৰণতে নহওক আপোনাৰ দাঁত আৰু কেপৰ মানে দাঁতৰ আলুৰ মাজত আৰু কেপৰ মাজত যদি খাদ্য বস্তু ফচিবলৈ
फूड पार्टिकल्स जिकुनो जमा हबले आरंभ करे तेतिया हले आपुनी कैप टू चेंज कराबो लागबो डॉक्टर ओसर गय एबा कंसल्ट कराय लबो जदि आपना आरसीटी टू ठीक होय आसे आरसीटी टू कोनो प्रॉब्लम नै तेतिया हले ए जेतु कैप होय ए कैप टू आपना चेंज करि दिबो परा जाबो आरो मसाज करबो लागबो जेतु पुरा ठाइत आपनार कैप आसे उपर जदि दातर कैप आसे तेतिया हले उपर दातर एनेके धुनिया क मसाज करबो लागबो जाते जेतु गैप होय हेतु मेंटेन होय आरो जदि तलर दातर होय तेतिया हले एनेके धुनिया क एनेके एनेके কৰিব লাগিব প্ৰথমতে তাৰপিছত এনেকৈ ৰাউণ্ড মোচনটো আপুনি কৰিব পাৰে যাতে গেপটো মেইনটেইন হৈ থাকে আৰু যিবিলাক কি কয় যিবিলাক আপোনাৰ চুইংগাম জাতীয় বস্তু এনেকৈ বেছি চুবাবলগীয়া বস্তু তেনেকুৱা আপুনি খোৱাটো এভইড কৰিব লাগিব যদি আপুনি চুইংগাম জাতীয় বস্তু খায় তেতিয়াহ'লে কি হ'ব বাৰে বাৰে এনেকৈ যিটুকুৰা যিটোত কেপ লগোৱা আছে সেই কেপত আপোনাৰ কেপটো খিচিবলৈ আৰম্ভ কৰিব এটা অপজিট ফ'ৰ্চ লাগে তো সেইকাৰণে যদিহে আপুনি কেপ লগাই থৈছে তাতো তেতিয়াহ'লে এনেকুৱা যিবিলাক চুইংগাম জাতীয় বস্তু সেইবিলাক খোৱাটো এভইড কৰিব লাগিব আৰু এনেকৈ আপুনি আপোনাৰ অৰেল হাইজেন মেইনটেইন কৰি ৰাখিব লাগিব তেতিয়া আপনার আরসিটি করা দাঁতটুত আর ক্যাপ লগার পাছত কোনো ধরনের প্রবলেম নহব মানে রিইনফেকশন বা আকো বিষ হওয়া কোনো ধরনের প্রবলেম নহব কিন্তু আপনি কি হয় সময় পাগলার লগে লগে যেটা দশ বছর বিশ বছর হয়ে যায় তেতিয়াহলে বা পাঁচ বছর পিছতো যদিহে আপনার ক্যাপ আর দাঁতর আলুর মাজত গ্যাপ হয়েছে তেতিয়াহলেও কোনো ধরনের বহুত বেশি একো প্রবলেম নহয় আপনি যদি অলপ মাসাজ করে তেতিয়া ঠিক হয়ে যাব যদি তেতিয়া ঠিক নহয় ফুড লজমেন্ট হয়ে থাকে খাদ্যবস্তু ফসি থাকে তেতিয়াহলে আপনি ডেন্টিস্ট ওচৰত গৈ এবাৰ চেক আপ কৰাই ল'ব আৰু তেখেতে যেনেকৈ এডভাইচ কৰে তেনেকৈ আপুনি ট্ৰিটমেণ্ট কৰাই ল'ব বুলি আশা কৰিলোঁ আৰু যদি আজিৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিলে আৰু অলপ হ'লেও যদি উপকৃত হ'ল তেতিয়াহ'লে অনুগ্ৰহ কৰি প্লিজ মানে অনুগ্ৰহ কৰি শ্বেয়াৰ কৰি দিব আপোনাৰ ফ্ৰেণ্ডছ আৰু ফেমিলি মেম্বাৰক যাতে তেওঁলোকৰো সুবিধা হয় অলপ এইটো কথা বুজিবলৈ আৰু কেনেকৈ কেয়াৰ কৰিব পাৰে যিহেতু আজিকালি মানে কি হয় যিহেতু পেচেণ্টবিলাকো খুব চিনচিয়াৰ হৈছে আৰু অকণমান যদি প্ৰব্লেম হয় বা দাঁতৰ বিষ যদি অলপ হয় তেতিয়াহ'লে ডেণ্টিষ্টৰ ওচৰত যায় আৰু বহুত লোকে হয়তো তেওঁলোকৰ মুখত আৰ চি টি কৰাই থৈছে দাঁতত আৰ চি টি কৰাই থৈছে তো সেই দাঁতৰ আৰ চি টি কৰাৰ পাছত যেতিয়া আপোনাৰ দাঁতৰ কেপ লগাইছে যেতিয়া আপুনি ইমান খৰচ যেতিয়া কৰিছে তেতিয়াহ'লে আপুনি অবভিয়াছলি ভাবিব যে কিমান দিনলৈকে কিমান বেছি দিনলৈকে আপুনি কোনো ধৰণৰ প্ৰব্লেম নোহোৱাকৈ দাঁতটো কেয়াৰ কৰিব পাৰে বা দাঁতটো ভাল হৈ থাকে তো সেই গতিকে এইকেইটা কথা খুবেই জনাটো দৰকাৰ যাতে আপোনালোকে আপোনালোকৰ মানে আৰ চি টি কৰা দাঁতটো ধ্যান ৰাখিব পাৰে গুৰুত্ব দিব পাৰে বা কেনেকৈ কেয়াৰ কৰিব সেইটো জানিলে আপুনি ধুনীয়াকৈ কেয়াৰ কৰিব পাৰিব তো আজিৰ ভিডিঅ'টোত ইমানেই এনেকুৱা নতুন নতুন টিপছৰ বাবে ইম্পৰ্টেণ্ট টিপছৰ বাবে আপোনালোকে চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি লওক যাতে মই দিয়া ভিডিঅ' ন'টিফিকেশ্যন আপুনি আটাইতকৈ আগতীয়াকৈ পায় আৰু ভিডিঅ'টো চাই নজনা কথা কিছুমান জানিব পাৰে আৰু যদি আপোনাৰ কিবা কনফিউজন আছে কিবা দাঁতৰ বিষয় লৈ কিবা যদি সুধিবলগীয়া আছে তেতিয়াহ'লে কমেণ্ট ছেকশ্যনত গৈ কমেণ্ট কৰিব পাৰে আৰু আজিলৈ আহিছোঁ ইমানেই আকৌ আহিম এটা নতুন ভিডিঅ'ত এটা নতুন টপিকৰ সৈতে আশা কৰিছোঁ শেষত আপোনালোক সুস্থ থাকক সবল থাকক আৰু যদি কিবা সুধিবলগীয়া থাকে তেতিয়াহ'লে কমেণ্ট কৰক ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।